हेलो एवरीवन एंड वेलकम बैक टू माय चैनल अपना लोग हकलो के मोर ए चैनल टुले पुनर्बार स्वागतम जनाइसो मैं जितो अपना लोग कर माजरे लास्ट वीडियो अपलोड करे सिलो कॉटन यूनिवर्सिटी मास्टर्स और एडमिशन रिलेटेड तारे अपना लोग कर माजरा बहुत ही मुक अपना लोग कर निजो डाउट्स हमो खुदीले अपना लोग कर गोटी के ए वीडियो टुन में अपना लोग कर बहुत खिनी डाउट्स क्लियर कर दिम ए एडमिशन रिलेटेड जेनेक धरक आपनलोकर बहुते मो खुदि आसिले जे मो जिखन आपनलोका गुगल फर्म कथा कइसिलु जिखन एडमिशनर समय आपनलोके फिल करबो लागিব वेटिंग थका हखले बुझिके ए फर्म खन आपनलोके कोड पाबो कनेके फिल करबो लागিব लगते जेहेतु आपनलोकर इटा गुवाहाटी युनिभार्सिटी यूजी आपनलोकर 5th सेम आरो 6th सेमर जेहेतु इतालेके आपनलोकर रिजल्ट्स हमो दिया नै गुटिके हेतु खेत्र आपनलोकर किबा असुविधा हबो नेकि एडमिशन लते आपनलोकर डकुमेन्ट्स कि लागিব केनेका प्रोसेसत आपनलोकर कि আপনালোকৰ বহুতে হয়তো মোষ্ট প্ৰবেবলি গমে পাইছে ৰিসেন্টলি উলোৱা নোটিছখনত যে আপোনালোকৰ ইউ জি আৰু পি জি কটন ইউনিভাৰ্চিটি ইউ জি আৰু পি জি আপোনালোকৰ 19 অক্টোবৰ অৰ্থাৎ 19 অক্টোবৰৰ পৰা আপোনালোকৰ এডমিশ্যনসমূহ হ'ব অনলাইন মোডত হ'ব কোনো অফলাইন নহয় আটাইখিনি অনলাইনতে হ'ব কিন্তু অনলাইনত হ'লেও কিছুমান কথা আপোনালোকে মন কৰিব লাগিব আৰু আপোনালোকৰ ডকুমেণ্টৰ কথা সুধিছিলে আৰু এটা কথা আপোনালোকৰ মই জানো আপোনালোকৰ বহুতৰে মনত এটা ডাউট আছে যে আপোনালোকে যিহেতু গমে পায় যে এবাৰ মাষ্টাৰ্ছৰ আপোনালোকৰ 100% হয় 100% আপোনালোকৰ এণ্ট্ৰেন্স বেছ কৰি আপোনালোকৰ মাৰ্কছসমূহ দিব মানে আপোনালোকৰ এডমিশ্যন হ'ব 100% আপোনালোকৰ এণ্ট্ৰেন্স বেচিছ যোৱা বছৰৰ এণ্ট্ৰেন্স বেচিছে হৈছিলে কিন্তু ইয়াৰটো আপোনালোকৰ বহুতে হয়তো জানে যে ইউ জিৰ আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ মাৰ্কছসমূহ চাই যদিও 100% এণ্ট্ৰেন্স বেচিছ হয় তাৰপিছতো আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ মাৰ্কছসমূহ মেটাৰ কৰে সেইখিনি চাই গতিকে কেনেকুৱা পিছত আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ মাৰ্কছখিনি চাই যিহেতু 100% এণ্ট্ৰেন্স বেচিছ হয় গতিকে এই গ্ৰেজুৱেশ্যন আপোনালোকৰ যদি কাৰোবাৰ কম নম্বৰ আছে কিন্তু ধৰক আপোনালোকে এণ্ট্ৰেন্সত ভাল নম্বৰ পাইছে গতিকে তাৰ কেলকুলেশ্যনটো কেনেকুৱা হ'ব কেনেকুৱা বেচিছত আপোনালোকৰ এডমিশ্যন হ'ব গতিকে এই গোটেইখিনি ডাউটছ আজি মই আপোনালোকক এই ভিডিঅ'টোত ক্লিয়াৰ কৰি দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ডাউটছসমূহ প্লিজ মোক কমেণ্টত সুধিব আৰু লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব গতিকে আহক তেন্তে আজি ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ আৰু মই আজি ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা মই কাইণ্ডলি ৰিকুৱেষ্ট কৰিম যে মই ৰিচেণ্টলি এটা ডান্স কভাৰ আপলোড দিছিলোঁ যিসকলে মোৰ সেই ডান্সটো চালে তেওঁলোকক অশেষ ধন্যবাদ আৰু আপোনালোকৰ মাজৰ যদি কোনোবাই সেই ডান্সটো চোৱা নাই মোৰ সেই ডান্সটো অলপমান মই নাচি পেলাই আপোনালোকক অলপমান এণ্টাৰটেইন কৰিব চাইছিলোঁ তাৰে লিংকটো মই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে সেইটো গৈ পেলাই চাব আৰু কেনেকুৱা পালে মোক কমেণ্টত জনাব আৰু এতিয়া মেইন আমি টপিকটোলৈ আহি যাওঁ চাওক আপোনালোকৰ বহুতে মোক সুধি আছিলে যে আপোনালোকৰ যিহেতু এতিয়া 5th আৰু 6th ছেমৰ ৰিজাল্ট দিয়া নাই কিবা ডিছএডভান্টেজ হ'ব নেকি কিবা অসুবিধা হ'ব নেকি চাওক অসুবিধা নহয় বুলি মই নকওঁ অসুবিধাটো নিশ্চয় হয় ডিছএডভান্টেজ নিশ্চয় হয় মই যোৱা বছৰ কটন ইউনিভাৰ্চিটি মাষ্টাৰ্ছত এডমিশ্যন লৈছিলোঁ মই পঢ়িছিলোঁ মানে মোৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ দৰং কলেজৰ পৰা গতিকে মোৰ টাইমতো ডিছএডভান্টেজ হৈছিলে সেই কথাটো আপোনালোকক মই জনাম কেনেকৈ ডিছএডভান্টেজ হয় কি হয় তাৰে আগতে আপোনালোকক মই এটা কথা কৈ দিওঁ যে চাওক যিহেতু এইবাৰ কটন ইউনিভাৰ্চিটি আপোনালোকে গমেই পায় যোৱা বছৰো 100% এণ্ট্ৰেন্স বেচিছ আছিলে আৰু এইবাৰো 100% এণ্ট্ৰেন্স বেচিছে হয় হ'লেও কিন্তু আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ নম্বৰসমূহ চায় এতিয়া চাওক কেনেকুৱা ধৰক কেনেকুৱা ক্ষেত্ৰত বা কেনেকুৱা চিটুৱেশ্যনত আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ নম্বৰসমূহ চায় সেইটো মন কৰিবলগীয়া এতিয়া ধৰি লওক যিকোনো এটা ডিপাৰ্টমেণ্টৰ ছিট আছে এটা আৰু ধৰক লাষ্টত ছাপ'জ ছিট এটা বাচি আছে আৰু সেই ছিটটোৰ কাৰণে এতিয়া ষ্টুডেণ্ট ছিলেকশ্যন কৰিবলৈ হ'ল কোনে সেই ছিটটো পাব আৰু তেওঁলোকে দেখিলে যে এজনতকৈ বেছি ষ্টুডেণ্টে ছেম স্ক'ৰ কৰিছে এণ্ট্ৰেন্স এক্সামত ছাপ'জ এটা ছিট আছে আৰু দুজন তিনিজন বা 4-5 এনেকুৱা ষ্টুডেণ্টে একে একে নম্বৰ পাইছে এণ্ট্ৰেন্সত গতিকে সেই তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ ডিগ্ৰী মাৰ্কছসমূহ চাব ডিগ্ৰী মাৰ্কছসমূহ চাব তেতিয়া ছাপ'জ ধৰক যিকোনো এটা ডিপাৰ্টমেণ্ট ধৰক মই বটানী ধৰক বটানী জুলজি বা মেথছ যিকোনো ডিপাৰ্টমেণ্ট পলিটিকেল ছায়েন্স হিষ্ট্ৰী এটা ডিপাৰ্টমেণ্টৰ ছাপ'জ এতিয়া লাষ্ট এটা ছিট বাচি আছে আৰু সেই ছিটটোৰ কাৰণে ছাপ'জ এতিয়া ধৰক দুজন বা তিনি ছাপ'জ তিনিজন ষ্টুডেণ্টে একে একে নম্বৰ পাইছে এতিয়াতো ধৰক ছিটটো বঢ়াই দিব নোৱাৰে যে ইউনিভাৰ্চিটিৰ ফালৰ পৰা যে একে নম্বৰ পাইছে গতিকে আমি তিনিওজনকে ছিটটো দিওঁ এনেকুৱাতো কৰিব নোৱাৰে সেই ক্ষেত্ৰত আপোনালোকৰ কি হ'ব
ডিগ্রি মার্কসমূহ চাব, ডিগ্রি পার্সেন্টেজ চাব, আর যার ডিগ্রিত বেশিকে নম্বর আছে তেওঁহে সিটটো পাব। আর পিছত সাপোজ কেতিয়াবা এনেকুৱাও হৈ যায় যে ডিগ্রিটো ধৰক দুজনৰ একে একে আছে, এন্ট্রেন্সটো একে একে পালে আর ডিগ্রিটো সাপোজ পার্সেন্টেজ একে একে আছে, সেই তেনেকুৱা ক্ষেত্রত আপনার আকৌ হায়ার সেকেন্ডেরিলে আহি যাব, হায়ার সেকেন্ডেরি মার্কসও চাব। এটা হায়ার সেকেন্ডেরিত যিজনের বেশিকে আছে পার্সেন্টেজ সেহে সিটটো পাব। এটা ধরো ইমান একে একে মিলি না যায়, বহুতো ডিগ্রিলেকে চাই হায়ার সেকেন্ডেরিটো তেনেকে চাবলগীয়া নহয়গে, খুব রিয়ার খুব কম ক্ষেত্রতে আপনার হায়ার সেকেন্ডেরি মার্কসখিনি চাবলগীয়া হয়। এটা আমি আহি যাও ডিসএডভান্টেজটোলে, যেহেতু মই আপোনালোকক কৈছিলোঁ যে অলপমান হলেও ডিসএডভান্টেজ এটা হয় বুলি। এটা চাওক কি হয়, আপোনালোকক মই কলোৱে যে যদি আপোনালোকে একে একে নম্বৰ কোনোবাই পাইছে এন্ট্ৰেন্সত স্ক'ৰ কৰিছে, তেতিয়া আপোনালোকক গ্ৰেজুৱেশ্যনৰ মাৰ্কছটো চোৱা হ'ব। এতিয়া ধৰক আপোনালোকে গমেই পায় যে গুৱাহাটী ইউনিভাৰ্চিটি, এইটো শুনিবলৈ বেয়া লাগে কিন্তু এইটো সঁচা কথা, যে অকণমান ধৰক ৰিজাল্টছসমূহ দিওঁতে আমাৰ টাইমত তেতিয়া কি হৈছিলে, আমাৰ ছিক্স ছেমৰ ৰিজাল্ট দিয়া নাছিলে, গতিকে ছিক্স ছেমৰ ৰিজাল্টটো দিয়া নাছিলে, গতিকে আমি ফিফ্থ ছেমলৈকে মাৰ্কছ আপলোড কৰিছিলোঁ। যিহেতু আপোনালোকৰ এতিয়া মই ভাবিছিলোঁ, মই আপোনালোকৰ পৰাহে গম পাইছোঁ যে ফিফ্থ ছেমৰো ৰিজাল্ট দিয়া নাই বুলি, মইতো ফিফ্থ ছেমৰ দিলে বুলিয়ে ভাবি আছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটি। এতিয়া মোক বহুতে কমেণ্টত ক'লে যে বা ফিফ্থ আৰু ছিক্স ছেমৰ ৰিজাল্ট দিয়া নাই কি কৰোঁ, গতিকে ফোর্থ ছেমলৈকে মাৰ্কশ্বিটখিনি আপলোড দিলে হ'ল। সেইটো ক্ষেত্ৰত একো অসুবিধা নহয় যে আপোনালোকৰ ধৰক এতিয়া ৰিজাল্টছসমূহ দিয়া নাই, এডমিশ্যন নহ'ব, এনেকুৱা নহয়। লাষ্ট যোনটো ছেমিষ্টাৰলৈকে আপোনালোকৰ ৰিজাল্টছসমূহ আছে, মাৰ্কছ আছে, সেইখিনি আপলোড দিলে হয়। সেইটো ক্ষেত্ৰত একো অসুবিধা নহয়, একো ডিছএডভান্টেজ নহয়। কিন্তু ডিছএডভান্টেজটো ক'ত হয় জানেনে, এই চাপোজ ধৰি লওক যদি দুজন ষ্টুডেণ্টে একে একে স্ক'ৰ কৰিছে, তেতিয়া মই যে কৈছিলোঁ আপোনালোকৰ ডিগ্ৰী মাৰ্কছো চাব বুলি, এতিয়া চাপোজ কোনোবা এজন ষ্টুডেণ্টে কোনোবা ধৰি লওক এতিয়া বেলেগ এখন ইউনিভাৰ্চিটি ফালৰ ইউনিভাৰ্চিটিৰ পৰা ধৰক গ্ৰেজুৱেশ্যন কৰি আহিছে, বা ধৰক বাহিৰৰ এখন ইউনিভাৰ্চিটিৰ পৰা, দিল্লী ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ কিবা কলেজৰ পৰা, বা কোনোবা বেলেগ এখন ইউনিভাৰ্চিটিৰ ফালৰ পৰা, বা ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা তেওঁলোকে ধৰক গ্ৰেজুৱেশ্যন কমপ্লিট কৰি আহিছে। এতিয়া সেইবিলাক ষ্টুডেণ্টে যাৰ ছিক্স ছেমলৈকে মাৰ্কশ্বিট আছে, তেওঁলোকেতো ছিক্স ছেমলৈকে ৰিজাল্টছসমূহ আপলোড দিব, মাৰ্কশ্বিটসমূহ আপলোড দিব, গতিকে তেওঁলোকৰ অভাৰঅল যিটো গ্ৰেণ্ড ট'টেল পাৰ্চেণ্টেজ সেইটোতো এনেও বেছি হ'ব গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টৰকৈ। ধৰক যিহেতু এতিয়া আপোনালোকে ফোৰ্থ ছেমলৈকেহে আপোনালোকৰ মাৰ্কছসমূহ আপলোড দিছে, আমাৰ টাইমত কি হৈছিলে, চব কলেজৰে মানে কি ক'ম আৰু ছিক্স ছেমৰ ৰিজাল্ট দি দিয়া গৈছিলে। এতিয়া প্ৰাইভেট কিছুমান থাকে, ধৰক প্ৰাইভেটৰ পৰা বহুত পাছ আউট থাকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰি সিহঁতে আহে, গতিকে তেওঁলোকৰতো ৰিজাল্ট দিয়াই থাকে, ছিক্স ছেমলৈকে ৰিজাল্ট কমপ্লিট দিয়া থাকে। আৰু তেতিয়া আৰুতো আপোনালোকৰ ছেমিষ্টাৰ ৱাইজ যেতিয়া আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ মাৰ্কছটো চায়, তেতিয়া আপোনালোকৰ ছেমিষ্টাৰ ৱাইজ নাচায়, এজ এ হোল ট'টেল গ্ৰেণ্ড ট'টেলটো চায়। এতিয়া যিহেতু আপোনালোকে ফোৰ্থ ছেমলৈকে আপোনালোকৰ মাৰ্কছবিলাক আপলোড দিব, আপোনালোকৰ গ্ৰেণ্ড ট'টেলটো অবভিয়াছলি কমি যাব ইন কম্পেৰিজন টু দ'জ ষ্টুডেণ্টছ যাৰ ছিক্স ছেমলৈকে ধৰক আপোনালোকৰ ৰিজাল্টছ দিয়া আছে। সেই তেনেকুৱা ক্ষেত্ৰতহে আপোনালোকৰ ডিছএডভান্টেজটো আহে। এতিয়া মোৰ টাইমত কি হৈছিলে, মই আৰু এজনী ছোৱালী, তাই হেৰিৰ পৰা এখন ডাউন টাউন নে ক'ৰ পৰা তেওঁ তাই মানে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা আছিলে, কিন্তু তাই ছিক্স ছেমলৈকে ৰিজাল্ট দিয়া গৈছিলে আৰু মোৰ ফিফ্থ ছেমলৈকে মই মাৰ্কছ আপলোড দিছিলোঁ, আৰু তাইৰ নামটো মেৰিট লিষ্টত মোতকৈ আগত আহিছিলে, এক নম্বৰ আগত আহিছিলে। তাইৰ পাৰ্চেণ্টেজটো মোতকৈ এক পাৰ্চেণ্টেজ হ'বলা এক পাৰ্চেণ্টেজ বেছি হৈ আছিলে, কাৰণ মইতো ফিফ্থ ছেমলৈকেহে মাৰ্কছ আপলোড দিছিলোঁ আৰু তাই চাপ'জ ছিক্স ছেমলৈকে পূৰা মাৰ্কছ আপলোড দি দিছিলে। যদিও তাই আৰু মই ছেম ছেম মাৰ্কছ পাইছিলোঁ, মই স্ক'ৰ কৰিছিলোঁ, আপোনালোকৰ মাজৰে মোৰ স্ক'ৰটো সুধি আছিলে মই কিমান স্ক'ৰ কৰিছিলোঁ। আমাৰ টাইমত যোৱা বছৰ 150 মাৰ্কছৰ আমাৰ পেপাৰখন আহিছিলে, এইবাৰতো চাগে 200 আহিছে আপোনালোকৰ, আমাৰ টাইমত যোৱা বছৰ 150 আহিছিলে ট'টেল কুৱেশ্যনখন মানে ট'টেল মাৰ্কছ, গতিকে 150ৰ ভিতৰত মই 112 পাইছিলোঁ, 112 স্ক'ৰ কৰিছিলোঁ মই 150 ভিতৰত। আৰু মোৰ সেই ফ্ৰেণ্ডজনী, তাইও মই নামটো নকওঁ এতিয়া, তাইও পাইছিলে 112, আমাৰ ছেম ছেম আছিলে, কিন্তু মেৰিট লিষ্টত তাইৰ নামটো মোতকৈ এক নম্বৰ আগত আহি গ'ল, যিহেতু তাই পাৰ্চেণ্টেজটো গ্ৰেজুৱেশ্যনৰ হাই আছে আৰু যিহেতু তাই ছিক্স ছেমলৈকে ৰিজাল্টছ দিছিলে আৰু মই অকল দিছিলোঁ ফিফ্থ ছেমত। গতিকে এই এনেকুৱা ক্ষেত্ৰতহে আপোনালোকৰ ডিছএডভান্টেজ আহি যায়।
আই হোপ আপোনালোকৰ মই আপোনালোকক বুজাব পাৰিছোঁ। আই আশা কৰিছোঁ যে কেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ এই ডিগ্ৰী ৰিজাল্টটোৱে এফেক্ট কৰে বা ডিগ্ৰী ছিক্স ছেমলৈকে ৰিজাল্টছসমূহ নাথাকিলে আপোনালোকৰ কেনেকুৱা অসুবিধা হয় বা কি হয় এইটো আপোনালোকক মই আই হোপ ডাউটটো ক্লিয়াৰ কৰিব পাৰিলোঁ। এতিয়া আমি আহি যাওঁ ছেকেণ্ড ডাউটটোলৈ। আপোনালোকৰ মাজৰে ৰিচেণ্টলি মোক এগৰাকীয়ে সুধিছিলে যে মই যিহেতু আপোনালোকক কৈছিলোঁ গুগল ফৰ্মৰ কথা, গুগল ফৰ্মৰ কথাটো বাৰু মোক বহুতে সুধিছিলে গুগল ফৰ্মখন ক'ত পাম। চাওক চিন্তা কৰিব নালাগে, এবাৰ যেতিয়া আপোনালোকৰ এডমিশ্যন হ'ব ফাৰ্ষ্ট লিষ্টত যিসকলৰ এডমিশ্যন হৈ গ'ল সেইসকলে এডমিশ্যন লোৱাৰ পিছত যেতিয়া ৱেটিঙত নামসমূহ থাকিব সেই ছেকেণ্ড লিষ্টৰ কাৰণে সেই আপোনালোকে গুগল ফৰ্মখিনি ফিল কৰিব লাগিব। সেই গুগল ফৰ্মখন মানে একো নাই, এটা জাষ্ট লিংক আপোনালোকে পাব, এখন নটিচ ওলাব যে আপোনালোকে গুগল ফৰ্ম ফিল কৰিব লাগে বুলি। সেই নটিচখনত এটা লিংক দিয়া থাকিব, আপোনালোকে বাছ সেই লিংকটোত টিপিব লাগিব, অট'মেটিকলি এখন ফৰ্ম আহি যাব। তাতে আপোনালোকৰ ডিপাৰ্টমেণ্ট, আপোনালোকৰ নাম, আপোনালোকৰ যিটো ৰোল নাম্বাৰ আছিলে এণ্ট্ৰেঞ্চৰ সেইটো দিব লাগিব, ডিপাৰ্টমেণ্টৰ নাম, আপোনালোকৰ নিজৰ নাম, সেইখিনি বাছ ভৰালেই হ'ল। চিৰি তাতে থাকে আৰু ছাবমিট অপশ্যনটো টিপি দিলে হ'ল, এইটো একো অসুবিধা নাই। আপোনালোকে যিখন নটিচ ওলাব যে আপোনালোকে গুগল ফৰ্ম ফিল কৰিব লাগিব বুলি, সেই নটিচখনতে আপোনালোকৰ সেই ফৰ্মৰ লিংকটো দিয়া থাকিব। আৰু চাওক এতিয়া ভাবিব পাৰে যে নটিচখন কেতিয়া ওলাব। নটিচখন আপোনালোকৰ যেতিয়া এডমিশ্যন হৈ যাব, ধৰক এতিয়া আপোনালোকৰ 19 তাৰিখে যিহেতু দিছে ডেট, 19 তাৰিখে এডমিশ্যন হ'ব বুলি, 19 তাৰিখৰ পিছতহে আপোনালোকৰ গুগল ফৰ্ম ওলাব, যিহেতু সেইখন অকল ৱেটিঙৰ কাৰণে হয়। আৰু মোক এগৰাকীয়ে সুধিছিলে যে নামটো ৱেটিঙত নাথাকিলে গুগল কৰিব পাৰিবনে নোৱাৰে। অবভিয়াছলি নোৱাৰিব, যিসকলৰ নামটো ৱেটিঙত থাকে, এতিয়া ৱেটিং লিষ্টততো চাগে 20 জনলৈকে চাগে ভৰাই দিয়ে আৰু, 15-20 জনৰ নাম থাকে ৱেটিঙত, গতিকে যাৰ ৱেটিঙত নাম আছে তেওঁলোকেহে গুগল ফৰ্মখন ফিল কৰিব পাৰিব। ডিপ্ৰেছ হৈ নাযাব যে মই ইমান কম নম্বৰ পালোঁ, মোৰ এডমিশ্যন নহ'ব বুলি। এইটোও আপোনালোকে আশা ৰাখক, হোপ ৰাখক আপোনালোকে এডমিশ্যন হৈ যাব, কাৰণ ছিট পিছতো ওলায়, ক্লাছ আৰম্ভ হোৱাৰ পিছতো ছিট ওলায়। গতিকে আপোনালোকে ৰেগুলাৰলি নটিচখন চাই থাকিব। আৰু অল দ্য বেষ্ট থাকিলে আপোনালোক সকলোলৈকে। আশা কৰোঁ আপোনালোকে নিজৰ ইচ্ছা কৰা মতে, নিজৰ ডিপাৰ্টমেণ্টটো নিজৰ মনে ভবা মতে যাতে এডমিশ্যনটো পায়। আৰু মোৰ মুখখন দেখি আপোনালোকে গমেই পাইছে অলপমান ভাগৰে ভাগৰে লাগি আছে, প্লিজ সেইটো ইগনোৰ কৰিব। একচুৱেলি গুৱাহাটী অহাৰ পিছৰ পৰা মই কামত অলপ ঘূৰিবলগীয়া হৈছিলে, তাৰ কাৰণে পূৰা ছানবাৰ্ণ হৈ পেলাই আৰু গোটেই মুখখন কলা চলা কৰি গ'ল। এতিয়া মই মানে কি ক'ম আৰু, পেক চেক লগাই আছোঁ আৰু কিবা কিবি এই ছান টেনিংটো যাবৰ কাৰণে। আপোনালোকৰ মাজৰে এগৰাকীয়ে মোক বাৰু এটা ছাজেশ্যনো দিছিলে বিলাহী দি এনেকৈ লগাব লাগে বুলি, সেইটোও মই ট্ৰাই কৰিম। ঘৰত যিহেতু যাম পূজাত, পূজা বন্ধত ঘৰত গৈ পেলাই সেইটো পেক মই ট্ৰাই কৰিম নিশ্চয়। আৰু আপোনালোকৰ ডাউটছসমূহ মোক কমেণ্টত সুধিব। নেক্সট আপোনালোকে কিহৰ ওপৰত ভিডিঅ' বিচাৰে সেইটোও মোক ক'ব। আৰু আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকৰ কাৰণে অলপমান হ'লেও কিবা এটা হেল্পফুল হ'ল। যদি ভিডিঅ'টো চাই পেলাই ভাল পালে দেন প্লিজ লাইক কৰিব। যদি আপোনালোকে এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ডান্স কভাৰটো চাব। আগলৈ অন্য এটা ভিডিঅ'ত মই আপোনালোকক আকৌ লগ পাম। আৰু আজিলৈ আহোঁ, বাই বাই।